আগলে সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। হাই হাই, হেপি দিৱালী, হেপি দিৱালী। আজি হেপি দিৱালী, চিলড্ৰেনছ ডে', দিৱালী, কালী পূজা তিনিটা একেলগে শুভেচ্ছা জনালোঁ আপোনালোকক। তাৰপিছত এতিয়া আমি বনাম কি, ৰংগোলী। ৰংগোলীটো সকলোৱে বনাই চাগে, আমিও বনাম বুলি ভাবিছোঁ। অকণমান ঘৰতে ৰং প্ৰস্তুত কৰি লৈছোঁ, সেইখিনিৰে ৰংগোলী বনাম। চাই থাকিব তেনেহ'লে সম্পূৰ্ণকৈ ভিডিঅ'টো। আজি দেৱালী আমি কেনেকৈনো পালন কৰিলোঁ, তাৰপিছত আমি বোম ফুটাম। সন্ধিয়া হ'লে বোম ফুটাব লাগে, চিকুৰবলৈ বহুত ভয় লাগে, ফুল দেই তেল জ্বলাবলৈ ভয় খাই। আৰু মই ঘৰতে জিৰ' টিভি চাই থাকিম। জিৰ' টিভি নহ'ব, হ'ব। তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। প্ৰথমতে মই ৰংগোলী বনাবলৈ যিখিনি কালাৰ প্ৰস্তুত কৰি লৈছিলোঁ সেইখিনি মই আপোনালোকক এবাৰ দেখাই ল'ব বিচাৰিছোঁ। এইটো ফেব্ৰিক কালাৰ হয়, গ্ৰীণ কালাৰ। ইয়াৰে মই আধা চামুচ ল'ম, লৈ এইখিনিৰ লগত মিক্স কৰি দিম। এইখিনি অলপ শুকান টাইপৰ হৈ আছে, ইয়াতে অলপ পানী মিক্স, অলপমান পানী মিক্স কৰি লৈ মই নিমখখিনিৰ লগত ধুনীয়াকৈ মিহল কৰি ল'ম। চামুচখনেৰে নহ'ব, ধুনীয়াকৈ হাতেৰে মিক্স কৰি ল'ব। ধুনীয়াকৈ মিক্স কৰি লোৱাৰ পাছতে দেখিছেনে আমাৰ গ্ৰীণ কালাৰটো ৰেডি হৈ গ'ল। সেই একেধৰণেৰে নিমখ সমান পৰিমাণত লৈ ইয়াৰে ব্লু কালাৰটো আধা চামুচ লৈ ইয়াৰ লগত ধুনীয়াকৈ মিক্স কৰি ল'ম। মিক্স কৰি লোৱাৰ পিছত মোৰ ব্লু কালাৰটো ৰেডি হৈ গ'ল। সেই একে প্ৰচেছতে য়েল'টো মই এনেকৈ কৰি ল'লোঁ। চাৰিটা কালাৰ মই প্ৰস্তুত কৰি ল'লোঁ। এইখিনি মই শুকুৱাই ল'লোঁ ৰ'দত। এয়া প্ৰথমতে চাকি বন্তিখিনি যা যোগাৰ কৰি লওঁ। এনেকুৱা ধৰণৰ বটল এটা লৈ লৈছোঁ, ভালদৰে ধুই শুকুৱাই লৈছোঁ। শুকুৱাই লৈ ইয়াতে মই বগা কালাৰ হিচাপে আটাগুড়ি লৈ লৈছোঁ, আপোনালোকে পিঠাগুড়িও লৈ ল'ব পাৰে। চিম্পুলকৈ মই আঁকি গৈছোঁ, মোৰ মনত যিটো আহিছে সেইটোকে আঁকিছোঁ। ইমান পাৰ্ফেক্ট নহয় তথাপিতো আঁকিবলৈ চেষ্টা কৰিছোঁ। সাধাৰণতে ফাকুৱা কালাৰটোৰে আঁকিব পৰা যায়, কিন্তু ফাকুৱা কালাৰবিলাক অলপ সেমেকা টাইপৰ হৈ থাকে, এনেধৰণে ফৰফৰীয়া নহয়। সেয়ে মই এনেধৰণেৰে আঁকিবলৈ চেষ্টা কৰিলোঁ, আপোনালোকেও কেতিয়াবা ট্ৰাই কৰি চাব পাৰে।
আপোনালোকে ইচ্ছা করিলে অনলাইনতো রঙ্গোলী কালার অর্ডার করে আনিব পারে। মই অনলাইনত অর্ডার করা নাই, ঘরতে এনে ধরনের বনাইছো। এয়া মোৰ সৰুকৈ ৰংগোলী ৰেডি হৈ গ'ল। ৰংগোলী বনাই হৈ গ'ল, আন্ধাৰ হৈ গ'ল। এতিয়া 5:30 বাজিছে, 5:30 বজালৈকে আজিকালি আন্ধাৰ হৈ যায়। এতিয়া আমি বন্তিখিনি জ্বলাই লওঁ, বলক ভিডিঅ'টো চাই থাকিব। ফটকাটো মই ল'ৰাটোক এনেধৰণে ফুটাবলৈ দিওঁ, হাতত ফুটাব নিদিওঁ, ভয় লাগে যিহেতু সৰু ল'ৰা ছোৱালী এনেকৈ কাগজত দি আঁতৰি আহে।
তার পিছতে এক কলনি অকমান দেখাবলে চেষ্টা করিলো। হয়তো ভাগি গল, কিন্তু বোমৰ ভয়টো আছে, বোমৰ ভয়টো আছে এফালে। তেনেহলে ভিডিওটো আজি ইমানতে সামৰণি মাৰো। ভিডিওটো চাই কেনে পালে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰি জনাব, আৰু মোৰ ভিডিঅ'টো যদি কোনোবাই নতুনে চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টোৰ তলতে যিকৈ ৰঙাকৈ ছাবস্ক্ৰাইব লিখা থাকে ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া নটিফিকেশ্যনবোৰ পাই থাকে। আৰু অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আকৌ অতি সোনকালে আহিম। আজিলৈ আহিছোঁ, ধন্যবাদ।